নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ সঁহাৰি অসম ইউটিউব চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আৰু আজিৰ এই ভিডিঅ'টোত আপোনালোকে জানিব যে গুগল ড্ৰাইভ মানে কি আৰু গুগল ড্ৰাইভৰ সুবিধাসমূহ কি কি, লগতে গুগল ড্ৰাইভৰ ব্যৱহাৰসমূহ কি কি, ক্লাউড ষ্ট'ৰেজ মানে কি আৰু গুগল ড্ৰাইভক কেনেকৈ ব্যৱহাৰ কৰিব সম্পূৰ্ণ টিউটৰিয়েল। আহক বন্ধুসকল, পলম নকৰি আজিৰ গুৰুত্বপূৰ্ণ ভিডিঅ' আমি আৰম্ভ কৰোঁ। হয় বন্ধুসকল, তাৰ কাৰণে আপুনি আপোনাৰ এণ্ড্ৰইড স্মাৰ্টফোনৰ প্লে ষ্ট'ৰৰ পৰা গুগল ড্ৰাইভ এপ্লিকেশ্যনটো ইনষ্টল কৰি লওক। ইনষ্টল কৰি যেতিয়া নেকি আপুনি এইটো অ'পেন কৰিব, তেতিয়া আপুনি এনেকুৱা ইণ্টাৰফেচ দেখা পাব। তাতে আপুনি নেক্সট কৰিব। তাৰপিছত আপোনাৰ যিটো বাই ডিফল্ট ইণ্টাৰফেচ হয়, ইয়াৰ মেইন ইণ্টাৰফেচটো আপোনাৰ ওচৰত আহি যাব। ইয়াত দেখিছে আপুনি এটা প্লাছ আইকন, তাৰে আগতে আপুনি ইয়াত চাই লওক, তাত থ্ৰী ডট অপশ্যনত ক্লিক কৰক আৰু ইয়াত ভালেকেইটা অপশ্যন দেখিব। ইয়াত মই মোৰ ইমেইল এড্ৰেছেৰে ইয়াত লগ ইন কৰিছোঁ। হয় বন্ধুসকল, ইয়াত আপুনি গুগল ড্ৰাইভ আপুনি চলাবলৈ আপোনাক এটা ইমেইল এড্ৰেছ লাগিব, যিটো নেকি গুগল একাউণ্টৰ লগত আপুনি লিংক হৈ থাকে। হয় বন্ধুসকল, ইয়াত গুগল একাউণ্ট যদি আছে, আপুনি গুগল ড্ৰাইভটো সহজতে ব্যৱহাৰ কৰিব পাৰিব আৰু ইয়াত আপুনি 15 GB লৈ আপুনি ফ্ৰী ষ্ট'ৰেজ পাব, য'ত নেকি আপুনি আপোনাৰ যিবোৰ ডকুমেণ্ট আৰু আপোনাৰ সকলো ধৰণৰ ফাইলছ থাকে সেইবোৰ আপুনি ছেভ কৰি ৰাখিব পাৰিব। হয় বন্ধুসকল, এই ক্লাউড ষ্ট'ৰেজৰ বহুতকেইটা সুবিধা আছে। হয় বন্ধুসকল, সকলোকেইটা সুবিধা আপোনাৰ মই জনাম যে কি কি সুবিধাসমূহ ইয়াত আছে। হয় বন্ধুসকল, এই ক্লাউড ষ্ট'ৰেজত ব্যৱহাৰ কৰি আপুনি সকলো ফাইল আপুনি য'তেই নাথাকক তাৰ পৰা আপুনি এক্সেছ কৰিব পাৰে ওৱান ক্লিকত, যদিহে আপুনি ইণ্টাৰনেটৰ সৈতে সংযুক্ত হৈ আছে। হয় বন্ধুসকল, ইয়াত দেখিছে মই মোৰ যিটো আপোনাৰ গুগল ড্ৰাইভ আছে সেইটো মই ছেটআপ কৰি লৈছোঁ। তাৰপিছত আপুনি কি কৰিছে, ইয়াত মই আপোনাক ষ্ট'ৰেজটো দেখাই দিছোঁ। ইয়াত আপুনি ড্ৰাইভ ষ্ট'ৰেজত গৈ আপুনি চাইছে, ইয়াত থ্ৰী ডট অপশ্যন দেখিব আৰু ইয়াত এটা প্লাছ আইকন দেখিব। প্লাছ আইকন ক্লিক কৰি ইয়াত আপুনি প্ৰথম অপশ্যন দেখিছে ফ'ল্ডাৰ অপশ্যনত গৈ আপুনি ফ'ল্ডাৰসমূহ ক্ৰিয়েট কৰিব পাৰে। ইয়াত যেনেকৈ অফলাইন ফাইল মেনেজাৰত ক্ৰিয়েট কৰে, এনেদৰে ইয়াতো আপুনি ফ'ল্ডাৰসমূহ ক্ৰিয়েট কৰিবলৈ পাৰে। হয় বন্ধুসকল, ইয়াত তেনেকৈ আপুনি ভালেকেইটা ফ'ল্ডাৰ ক্ৰিয়েট কৰিব পাৰে যিমানবোৰ আপুনি বিচাৰে। ইয়াত ফ'ল্ডাৰৰ ভিতৰত যদি আপুনি কিবা থ'ব বিচাৰে, প্লাছ আইকন ক্লিক কৰি ইয়াত আপলোড অপশ্যনত ক্লিক কৰিব। তাৰপিছত আপুনি ইয়াত যিকোনো ফাইলে আপলোড কৰিব পাৰিব। হয় বন্ধুসকল, যেনেকৈ মই ইয়াত এইটো ছিলেক্ট কৰি এইখন ফটো মই আপলোড কৰি দিম মোৰ গুগল ড্ৰাইভত। হয় বন্ধুসকল, তাৰপিছতে আপোনাৰ যিটো গুগল ড্ৰাইভ আছে তাত এই ফটোখন আপলোড হৈ যাব আৰু য'ৰে পৰা আপুনি য'তেই নাথাকক এই ফটোখন আপুনি এক্সেছ কৰিব পাৰিব। ইয়াত দেখিছে বন্ধুসকল, ইয়াত মোৰ ফটোখন আপলোড হৈ আছে আৰু অলপ সময়ৰ পিছতে এইখন আপলোড হৈ গ'ল। হয় বন্ধুসকল, দেখিবলৈ পাইছে এইটোত মই এই যিটো ফটোখন আছে সেইটো ৰাখি দিছোঁ। এতিয়া আপোনাক মই ইয়াৰ আৰু কিছুমান কথা কৈ আছোঁ যিবোৰ নেকি গুগল ড্ৰাইভ এটা চলালে আপুনি জানিব লাগে। হয় বন্ধুসকল, ইয়াত আপুনি দেখিছে ইয়াৰ লিংকটো আপুনি শ্বেয়াৰ লিংক অপশ্যনত গৈ এইটো শ্বেয়াৰ কৰি দিব পাৰে, লগতে এইটো ডাউনলোড কৰিব পাৰে। ডাউনলোড অপশ্যনত ক্লিক কৰি ডাউনলোড অপশ্যনত ক্লিক কৰাৰ লগে লগে এই যিখন ইমেজ আছে আপোনাৰ অফলাইন ইণ্টাৰনেট ষ্ট'ৰেজত বা য'ৰে পৰা আপুনি এক্সেছ কৰে সেই যিটো অফলাইন ডিভাইচ থাকিব তাত আপোনাৰ ডাউনলোড হৈ যাব। হয় বন্ধুসকল, এইটো আপুনি য'ৰে পৰা য'তেই নাথাকক এক্সেছ কৰিব পাৰিব ওৱান ক্লিকত, যদিহে আপুনি ইণ্টাৰনেটৰ সৈতে সম্পূৰ্ণৰূপে সংযুক্ত হৈ থাকে। হয় বন্ধুসকল, তাৰ কাৰণে আপুনি গুগল একাউণ্টেৰে চিম্পলি লগ ইন কৰিব লাগিব, নাইবা ইয়াৰ লিংকটো আপুনি শ্বেয়াৰ কৰি ল'ব লাগিব। হয় বন্ধুসকল, ইয়াৰ কাৰণে যদি শ্বেয়াৰ লিংক অপশ্যনত ক্লিক কৰে, তেতিয়া আপোনাৰ ওচৰত শ্বেয়াৰ কৰাৰ বাবে ভালেকেইটা অপশ্যন আহিব। আপুনি য'তেই ইচ্ছা কৰে তাতে এইটো শ্বেয়াৰ কৰি দিব পাৰে। যদি আপুনি হোৱাটছএপত শ্বেয়াৰ কৰিবলৈ বিচাৰে এই লিংকটো, তেতিয়া আপুনি হোৱাটছএপত শ্বেয়াৰ কৰি দিব পাৰে। মই বন্ধুসকল লিংকটো চিম্পলি কপি কৰি ল'ম। কপি কৰি আপুনি য'তেই দি দিব এই লিংকটোৰ পৰা এই ফাইলটো এক্সেছ কৰিবলৈ পাৰিব। হয় বন্ধু, তৃতীয়টো অপশ্যন হৈছে আপোনাৰ স্কেন। এই স্কেন অপশ্যনটোৰ ব্যৱহাৰেৰে আপুনি যিকোনো ডকুমেণ্ট আপোনাৰ স্কেন কৰি গুগল ড্ৰাইভত থ'ব পাৰে। তৃতীয়টো অপশ্যন আপোনাৰ আৰু এটা আছে যিটো নেকি গুগল শ্লাইড হয় আৰু গুগল ডক হয়। গুগল ডকৰ আপুনি যদি ব্যৱহাৰ কৰিব বিচাৰে, আপুনি এই গুগল ডক এপ্লিকেশ্যনটো ইনষ্টল কৰি তাত যিমানবোৰ আপুনি ডকুমেণ্ট বনাব সেই ডকুমেণ্টবোৰ ইয়াত চিম্পলি আপলোড কৰিব পাৰে। তাৰপিছত আপুনি গুগল শ্বীট এপ্লিকেশ্যন পাব। ছেম প্ৰচেছ যদি গুগল শ্বীট এপ্লিকেশ্যন আপুনি ব্যৱহাৰ কৰিব পাৰে। ইয়াত দেখিছে গুগল ডক এপ্লিকেশ্যনটো আপুনি ইনষ্টল কৰি ল'ব লাগিব আৰু তাত যিমানবোৰ আপুনি ডকুমেণ্ট বনাব সকলো গুগল ড্ৰাইভত আপোনাৰ আহি যাব। তাৰপিছত আপুনি দেখিছে গুগল শ্বীট, এই অপশ্যনটোতো যিমানবোৰ আপুনি শ্বীট বনায় বা যিমানবোৰ ডকুমেণ্ট ইয়াত বনায় সেইবোৰ আপোনাৰ গুগল ড্ৰাইভত আপুনি থ'ব পাৰিব চিম্পলি এপ্লিকেশ্যনটোত আপুনি ব্যৱহাৰ কৰি। তাৰপিছত আপুনি দেখিছে ইয়াত বেলেগ এম এছ এপ্লিকেশ্যন আছে, গুগল শ্লাইড এপ্লিকেশ্যন আছে। এই এপ্লিকেশ্যনটো আপুনি যিমানবোৰ শ্লাইড বনায় সেইবোৰ গুগল ড্ৰাইভত আপলোড কৰিব পাৰিব। এই সকলোবোৰ গুগলৰ এপ্লিকেশ্যন হয়। হয় বন্ধুসকল, ইয়াত হৈছে আপোনাৰ আপলোডৰ অপশ্যন। আপুনি দেখি ল'লে বা আৰু কেনেকৈ ডাউনলোড কৰিব বা কেনেকৈ এক্সেছ কৰিব আপুনি সেইটো বুজি পালে। এতিয়া আপুনি চাওক, ইয়াত আপুনি দেখিছে আপোনাৰ 15 GB ডাটা বা 15 GB ষ্ট'ৰেজ আপোনাক ফ্ৰীতে গুগলে আপোনাক প্ৰদান কৰিছে। হয় বন্ধুসকল, এই 15 GB ষ্ট'ৰেজত আপুনি ব্যৱহাৰ কৰিব পাৰে ফ্ৰীতে। হয় বন্ধুসকল, তাৰ ওপৰত যদি আপুনি ষ্ট'ৰেজ লাগে আপুনি আপগ্ৰেড ষ্ট'ৰেজ অপশ্যনত গৈ এইটো কৰি ল'ব পাৰে বা আপগ্ৰেড কৰিব পাৰে। আপোনাৰ তাৰ কাৰণে চাৰ্জ ল'ব, কিন্তু যদি আপুনি 15 GB লৈ ব্যৱহাৰ কৰিব বিচাৰে তেতিয়া আপুনি এইটো ফ্ৰীতে কৰিব পাৰিব। ইয়াত দেখিছে বন্ধুসকল, মই মাত্ৰ 0 KB ইউজ কৰিছোঁ 15 GB। হয় বন্ধুসকল, এইটো আপোনাৰ যিমানবোৰ ফাইল ইয়াত থ'ব সেই অনুসৰি এইটো যিটো ফাইল থাকিব আপোনাৰ গুগল ড্ৰাইভত ষ্ট'ৰেজ থাকিব, ষ্ট'ৰেজ কেপাচিটিটো কমি আহি থাকিব। হয় বন্ধুসকল, এনেদৰে যদিহে আপুনি বেছিকৈ আপুনি ষ্ট'ৰেজ কেপাচিটি বিচাৰে তেতিয়া আপুনি এইটো আপগ্ৰেড কৰি ল'ব লাগিব প্ৰিমিয়াম প্লেনৰ লগত। হয় বন্ধুসকল, মই ইয়াত এইটো ফ্ৰী যিটো ভাৰ্চন আছে এইটো ব্যৱহাৰ কৰি আছোঁ, গতিকে মই 15 GB ডাটা পাই আছোঁ। হয় বন্ধুসকল, এনেদৰে আপুনি যিমানবোৰ জিমেইল থাকে বা যিমানবোৰ আপোনাৰ গুগল একাউণ্ট থাকে তাত প্ৰতিটো গুগল একাউণ্টতে আপুনি 15 GB কৈ ইয়াত
ফ্ৰী গুগল ড্ৰাইভ ষ্ট'ৰেজ পাই থাকিব হয় বন্ধুসকল ইয়াত দেখিছে আপুনি মাই ড্ৰাইভ অপশ্যনত গৈ সকলোবোৰ ফাইল আপুনি এক্সেছ কৰিব পাৰে যেনেকৈ নেকি আপোনাৰ ফাইল মেনেজাৰত এক্সেছ কৰে সেনেকৈ আপুনি ইয়াতো ফাইলবোৰ এক্সেছ কৰিব পাৰে ইয়াত বন্ধুসকল আৰু এটা আপোনাৰ অপশ্যন আছে ট্ৰাষ্ট বোলা এই ট্ৰাষ্ট অপশ্যনটো মানে কি আপোনাৰ ইয়াত দেখি বন্ধুসকল অফলাইন বোলা এটা অপশ্যন আছে যিটোত নেকি আপুনি ক'ৰ পৰা ফাইলবোৰ আনিব পাৰিব যদিহে আপুনি ইয়াত যিটো ডকুমেণ্ট আছে সেইটোত আপুনি যিটো নেকি আপুনি গুগল ড্ৰাইভত আপলোড কৰি ৰাখিছে তাত ৰাইট ক্লিক কৰি যদি আপুনি এভেইলেবল অফলাইন বুলি এটা অপশ্যন থাকে সেইটোত ক্লিক কৰি দিয়ক তেতিয়া আপুনি গুগল ড্ৰাইভৰ যদি নেট কানেকশ্যন নাথাকে তেতিয়াও সেই ফাইলটো অনলাইন ফাইলটো আপুনি গুগল ড্ৰাইভৰ ভিতৰতে এক্সেছ কৰিব পাৰিব হয় বন্ধুসকল তৃতীয়টো ইয়াৰ অপশ্যনত ট্ৰাষ্ট যদিহে কোনো এটা ফাইল আপুনি ভুলতে ডিলিট কৰি দিয়ে ৰিমুভ কৰি দিয়ে ইয়াৰ পৰা তেতিয়া যদি আপুনি ৰিষ্ট'ৰ কৰিব লাগে ট্ৰাষ্টৰ পৰা ৰিষ্ট'ৰ কৰিব পাৰে হয় বন্ধুসকল যেনেকৈ মই ইয়াত ৰিষ্ট'ৰ কৰি দিছোঁ হয় বন্ধুসকল যেনেকৈ আপোনাৰ উইণ্ড'জ কম্পিউটাৰত আপোনাৰ ৰিচাইকেল বিন থাকে ইয়াত ট্ৰাষ্টটো থাকে ট্ৰাষ্টৰ পৰা আপুনি যিমানবোৰ ফাইল আপুনি ভুলতে মিষ্টেকত বাই মিষ্টেক ডিলিট কৰে সেইবোৰ আপুনি ৰিকভাৰ কৰিব পাৰে ওৱান ক্লিকত হয় বন্ধুসকল ট্ৰাষ্টেৰে এইটো ব্যৱহাৰ আপুনি কৰিব পাৰে আৰু আপোনাৰ যিমানবোৰ ফাইল ভুলতে ডিলিট হয় বন্ধুসকল সেইটো আপুনি আপোনাৰ ৰিষ্ট'ৰ কৰিব পাৰে হয় বন্ধুসকল এই এপ্লিকেশ্যনটো সম্পূৰ্ণ গুগলৰ দ্বাৰা পৰিচালিত হয় গুগলৰ অফিচিয়েল এপ্লিকেশ্যন হয় গতিকে ইয়াত কোনো প্ৰাইভেচি ইছ্যু আপোনাৰ নাথাকে হয় বন্ধুসকল সম্পূৰ্ণ সুৰক্ষিত এই এপ্লিকেশ্যনটো হয় বন্ধুসকল ইয়াত দেখিছে মই এপ্লিকেশ্যনটো ভালেখিনি সময়ৰ পৰা ব্যৱহাৰ কৰি আছোঁ মোৰ বেলেগ জিমেইল একাউণ্ট আছে সেইবোৰতো মই ব্যৱহাৰ কৰি আছোঁ হয় বন্ধুসকল এনেদৰে মই 15 GB ডাটা ক্লাউড ষ্ট'ৰেজ মই ফ্ৰীতে ব্যৱহাৰ কৰিব পাৰোঁ আৰু য'ৰে পৰা মই য'তে নাথাকোঁ সেই সকলো ডাটা মই ওৱান ক্লিকত যদিহে মই ইণ্টাৰনেটৰ লগত সম্পূৰ্ণৰূপে সংযুক্ত হৈ আছোঁ এক্সেছ কৰিব পাৰোঁ হয় বন্ধুসকল এনেদৰে আপুনিও আপোনাৰ যিমানবোৰ নেকি ডাটা আছে আপোনাৰ মোবাইল ষ্ট'ৰেজত সেইবোৰ যদি আপোনাৰ বহুত ইম্পৰ্টেণ্ট ডাটা হয় আৰু সেইবোৰক যদিহে আপুনি এক্সেছ কৰি থাকিব বিচাৰে য'ৰে আপুনি য'তে নাথাকক সেইবোৰ এক্সেছ কৰিব পাৰিব হয় বন্ধুসকল ওৱান ক্লিকত আপুনি খালি মাত্ৰ ইণ্টাৰনেটৰ লগত জড়িত হৈ থাকিব লাগিব কানেক্টেড হৈ থাকিব লাগিব হয় বন্ধুসকল তাৰ কাৰণে আপুনি গুগল একাউণ্ট এটা এতিয়াই ক্ৰিয়েট কৰি ল'ব যদিহে আপোনাৰ নাই হয় বন্ধুসকল এণ্ড্ৰইড ডিভাইচ যোনে চলায় তেওঁৰ ওচৰতে গুগল একাউণ্ট থাকেই বাই ডিফল্ট গুগল প্লে ষ্ট'ৰত এইটো লাগে হয় বন্ধুসকল সেই জিমেইল যিটো গুগল একাউণ্ট থাকিব সেইটোৰে আপুনি এই গুগল ড্ৰাইভ আপোনাৰ একাউণ্টটো আপুনি এক্সেছ কৰিব পাৰিব আৰু আপুনি লগতে পাব 15 GB ডাটা বা 15 GB ড্ৰাইভ ষ্ট'ৰেজ ফ্ৰী হয় বন্ধুসকল এইটো আপুনি ব্যৱহাৰ কৰিব পাৰে মই ইয়াত যিমানবোৰ ইচ্ছা সিমানবোৰ ফ'ল্ডাৰ মই ইয়াত ক্ৰিয়েট কৰিব পাৰোঁ আৰু সেই ফ'ল্ডাৰবোৰৰ ভিতৰত আপোনাৰ ডকুমেণ্ট কৰি ৰাখিব পাৰোঁ হয় বন্ধুসকল ফ'ল্ডাৰ ক্ৰিয়েট কৰিলে আপোনাৰ কি হ'ব সকলো বস্তু ইয়াত ডিচিপ্লিন হৈ আপোনাৰ ফাইল মেনেজাৰৰ নিচিনাকৈ ছেভ হৈ থাকিব তেতিয়া আপুনি সকলো বস্তু যেতিয়া নেকি এক্সেছ কৰিব তেতিয়া আপোনাৰ সুবিধা হ'ব বন্ধুসকল মই যেতিয়া লিংকটো শ্বেয়াৰ কৰি দিম তেতিয়া সেই লিংকটো মই যদি কোনো এটা ব্ৰাউজাৰত ইয়াত অ'পেন কৰি আপোনাক মই দেখাওঁ তেতিয়া আপুনি এই যিটো লিংক ইয়াত পেষ্ট কৰি দিব সেই লিংকটোৰ পৰা যিকোনো এজন ব্যক্তিয়ে সেই ফাইলটো চিম্পলি আপুনি ডাউনলোড কৰি ল'ব পাৰিব সেইটো যদি আপুনি নিজে শ্বেয়াৰ কৰি ইয়াত কোনো এটা ব্ৰাউজাৰত PC ব্ৰাউজাৰত আপুনি পেষ্ট কৰে তেতিয়া আপুনি চিম্পলি ডাউনলোড অপশ্যনত ক্লিক কৰি ডাউনলোড কৰিব পাৰে থ্ৰীডট অপশ্যনত ক্লিক কৰি ইয়াত ডিটেইলছ অপশ্যনত ক্লিক কৰি আপুনি সকলো ডিটেইলছ চাব পাৰে হয় বন্ধুসকল ইয়াৰ ৰিজলিউশ্যন কি বা ইয়াৰ ফৰ্মেট কি আৰু ইয়াৰ ওনাৰ কোন এইবোৰ সকলো আপুনি ডিটেইলছ অপশ্যনত গৈ আপুনি চাব পাৰে আৰু যদি ভাবে যে আপুনি ডাউনলোড কৰিব বিচাৰে এই ফাইলটো তেতিয়া চিম্পলি লিংকটো ইয়াত পেষ্ট কৰিব আৰু চিম্পলি ডাউনলোড অপশ্যনত ইয়াত ক্লিক কৰি দিব হয় বন্ধুসকল ডাউনলোড অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ যিটো ফাইল থাকিব চিম্পলি ডাউনলোড হৈ যাব আপোনাৰ যিটো ডিভাইচ থাকে সেই ডিভাইচটোত হয় বন্ধুসকল এনেদৰে মই যদি লিংকটো শ্বেয়াৰ কৰোঁ সকলোৱে বা যিজনক আপুনি পাৰ্মিশ্যন দিয়ে তেওঁ এনেকৈ ফাইলটো ডাউনলোড কৰি ল'ব পাৰে বা আপুনি এনেকৈ ডাউনলোড কৰি ল'ব পাৰে হয় বন্ধুসকল কোনো যদি বস্তু আপুনি শ্বেয়াৰ কৰিব লগা থাকে তেতিয়া আপুনি এনেকৈ ক্লাউড ষ্ট'ৰেজত আপুনি আপলোড কৰি শ্বেয়াৰ কৰিব পাৰে হয় বন্ধুসকল তাৰ কাৰণে আপুনি তেওঁক হোৱাটছএপত যদি কোনো ফাইল দিব নোৱাৰে হয় বন্ধুসকল হোৱাটছএপত যেনেকৈ আপুনি 100 MBতকৈ ডাঙৰ ফাইল আপুনি শ্বেয়াৰ কৰিব নোৱাৰে ইয়াত কিন্তু বন্ধুসকল তেনে নহয় আপুনি যিমানবোৰ 15 GB যিমান ডাঙৰ ফাইল আপুনি শ্বেয়াৰ কৰিব বিচাৰে সেইটো আপুনি শ্বেয়াৰ কৰিব পাৰে চিম্পলি আপুনি লিংকটো ইয়াত আপলোড কৰাৰ পিছত শ্বেয়াৰ কৰি দিলে হয় তেওঁ সেই ফাইলটো পাই যাব হয় বন্ধুসকল ইয়াত দেখি যেনেকৈ মই ইয়াত আপোনাৰ গুগল ড্ৰাইভ এপ্লিকেশ্যনটোত ইয়াত ব্যৱহাৰ কৰিব পাৰিছোঁ তেনেকৈ মই ইয়াত PC বা আপোনাৰ যিকোনো ব্ৰাউজাৰ এটাত যেনেকৈ গুগল ক্ৰম হয় তেনেকৈ সেই ব্ৰাউজাৰটোত মই এইটো এক্সেছ কৰিব পাৰিম চিম্পলি মই মোৰ যিটো গুগল একাউণ্ট থাকে সেইটো লগইন কৰিব লাগিব আৰু সেইটো মই অ'পেন কৰি ল'ব লাগিব সেই একাউণ্টটো মোৰ আপোনাৰ google-drive.com সেই যিটো ৱেবছাইট থাকিব সেইটোতে আপুনি গুগল ক্ৰমত আপুনি অ'পেন কৰিলে হ'ল তাৰপিছত আপুনি যিমানবোৰ ফাইল আপুনি গুগল ড্ৰাইভ এপ্লিকেশ্যনৰ দ্বাৰা আপলোড কৰে সেইবোৰ আপুনি গুগল আপোনাৰ ড্ৰাইভৰ ৱেবছাইটত আপুনি এক্সেছ কৰিব পাৰিব চিম্পলি আপোনাৰ গুগল একাউণ্টতে লগইন কৰিব তাৰপিছত যদিহে আপুনি মোবাইলৰ পৰা এক্সেছ কৰিব বিচাৰে কোনো ফাইল যদিহে আপুনি PCৰ পৰা বা কোনো অন্য ডিভাইচৰ পৰা আপলোড কৰে সেই ফাইলটো আপুনি এক্সেছ কৰিব পাৰে চিম্পলি আপোনাৰ এণ্ড্ৰইড স্মাৰ্টফোন আপোনাৰ হয় বন্ধুসকল এনেদৰে আপোনাৰ গুগল ড্ৰাইভ এপ্লিকেশ্যন ব্যৱহাৰ কৰি আপুনি বিভিন্ন ধৰণৰ সুবিধা লাভ কৰিব পাৰে যিকোনো ফাইল আপুনি য'ৰে পৰা থাকে বা য'তে নাথাকক আপুনি সেই ফাইলটো এক্সেছ কৰিবলৈ পাৰে হয় বন্ধুসকল এনেদৰে আপুনি গুগল ড্ৰাইভৰ ব্যৱহাৰ কৰিব পাৰে হয় বন্ধুসকল এনেদৰে আপুনি যদি গুগল ড্ৰাইভ ব্যৱহাৰ কৰে আপোনাৰ ফোনৰ মেমৰি কেপাচিটি পাই থাকিব বা মেমৰি ফুল নহয় হয় বন্ধুসকল আশা কৰিলোঁ আজিৰ এই ভিডিঅ'টো আপোনালোকে বুজি পালে যে অনলাইন ক্লাউড ষ্ট'ৰেজ মানে কি গুগল ড্ৰাইভ মানে কি ইয়াৰ সুবিধাসমূহ কি ইয়াৰ ব্যৱহাৰসমূহ কি হয় বন্ধুসকল আজিৰ এই ভিডিঅ'টো এইখিনিয়ে লগ পাম অন্য এটি ভিডিঅ'ত ধন্যবাদ জয় অসম